আবেলি সময়কণত চাহ কাপৰ সৈতে গৰম গৰম পকৰি খোৱাৰ সোৱাদী সুকীয়া। পকৰি বিভিন্ন প্ৰণালীৰে প্ৰস্তুত কৰিব পাৰি। অসমৰ চহৰে নগৰে গাঁৱে ভূঁয়ে বিভিন্ন প্ৰান্তত পকৰিৰ দোকান দিয়া দেখিবলৈ পোৱা যায়। আবেলি সময়ত পকৰি, আলুচপ, ঘুগুনি, বইল কণী আদি বিক্ৰী কৰি বহু পৰিয়ালে স্বনিয়োজনৰ বাট মুকলি কৰি লৈছে। বিগত 9 বছৰে পকৰি দোকান দি স্বাৱলম্বী হৈছে তিনিচুকীয়া জিলাৰ পানীতোলাৰ অশোক গুপ্তা নামৰ এজন ক্ষুদ্ৰ ব্যৱসায়ী। পানীতোলা ৰেলৱে ষ্টেচনৰ সমীপতে থকা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে অশোক গুপ্তাই বিশেষ সোৱাদযুক্ত দাইলৰ পৰা প্ৰস্তুত কৰা পকৰি বিক্ৰী কৰি অঞ্চলটোত বিখ্যাত হৈ পৰিছে। মোটামুটি 9 বছৰমান হ'ল। স্পেচিয়েল বুলি বোলে একো নাই, দাইলটো সম্পূৰ্ণ দাইলে দিওঁ। বুট দাইল ৰাতিপুৱাৰ পৰা চাই একো নকৰোঁ মই। ৰাতিপুৱা ধৰক এতিয়া মেলতে এই বস্তুটো নিজে স্পষ্টকৈ খুন্দাই আনো, খুন্দাই আনি সানি আৰু বুট দাইল চানা দাইল 400 টকা 400 টকা কি আৰু মই মনতে ভাত এটা ল'লোঁ আৰু। বেচনৰতো চবে বনায়, মই দাইলটো অলপ গোটাকে দি বনাই চাওঁ বোলো, সহতা হলে খাই ৰাইজে ভাল পাব। 3টা বজাৰ পৰা 6:30লৈকে যদি তিনিচুকীয়া যোৱা হয় প্ৰায় মানে তোমাৰ ইয়াত পকৰি খাবলৈ মই ৰখোঁ। যদি তেখেতক মই 6 মাহৰ মূৰত আহিলোঁ তেখেতৰ ওচৰত ৰখোঁ, তেখেতে মোক চিনি পায়। আৰু যদি কেতিয়াবা তেখেতে কাৰোবাক যদি এটা কম দিয়ে তেখেতে মোক এটা বেছি দিয়ে। আৰু মই প্ৰায় মানে তিনিচুকীয়া আহিলে তেখেতে যদি পকৰি নোখোৱাকৈ যাওঁ মোৰ মানে মনটো পূৰা নহয়। সেইকাৰণে মই যেতিয়া তিনিচুকীয়াৰ পৰা আহি আছোঁ তেতিয়া মই ইয়াত বহুত দূৰৰ ভাবি আহিছোঁ। মোৰ মিছেছক কোৱা নাই যে মই ইয়াত ৰখিম পকৰি খাম, কিন্তু মই ৰখিছোঁ, পকৰি খাইছোঁ, দাদাক দেখিছোঁ, দাদাক মাতিছোঁ। আৰু ইয়াত মই আৰু দেখ মন কৰোঁ আপোনাৰ ৰাতি যেতিয়া নাইট চুপাৰ ইয়াত যায় তিনিচুকীয়াৰ পৰা যেতিয়া গুৱাহাটী অভিমুখে যায় বা নগাঁও অভিমুখে যায় তেতিয়া বিভিন্ন ধৰণৰ চুপাৰ ৰখাই পেলাই ইয়াত পকৰি লয়। আৰু ইয়াৰ পকৰি বহুত বহুত বিখ্যাত, বহুত সোৱাদ আছে, ইয়াৰ টেষ্টটো বেলেগ। আমি বহুত জেগাত পকৰি খাইছোঁ কিন্তু ইয়াৰ টেষ্টটো অনান্য। আজিলৈকে মই ডিব্ৰুগড় বা বেলেগ তিনিচুকীয়া বেলেগ ক'তো পোৱা নাই এনেকুৱা। আবেলি 3 বজাৰ পৰা সন্ধিয়া 8 বজালৈকে কেৱল দাইলৰ পকৰিৰ দোকান দি আৰ্থিকভাৱেও টনকিয়াল হৈছে অশোক গুপ্তা। নগাঁও গুৱাহাটী অভিমুখী নাইট চুপাৰৰ গাড়ী চালকসকলেও গাড়ী ৰখাই গুপ্তাৰ দোকানৰ পকৰিৰ সোৱাদ লৈ যায়। এতিয়া বৃহত্তৰ পানীতোলা অঞ্চলৰ লগতে দূৰ দূৰণিৰ যাত্ৰীসকলৰ মাজত অশোক গুপ্তাৰ দাইল পকৰি বিশেষভাৱে পৰিচিত হৈ বিখ্যাত হৈ পৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।